কাৰ্যসূচী যোৱা এক জানুৱাৰীৰ পৰা কামৰূপ জিলাত পথ সুৰক্ষা সজাগতা আৰু আজি একত্ৰিশ তাৰিখে এই সজাগতা মাহটোৰ আজি শেষ পৰ্যায় আজি ইয়াৰ পৰা এটা বাইক ৰেলী অনুষ্ঠিত হব আমি গাঁৱৰ পৰা কিন্তু কথা হল আমি এইটোৱে কবলগীয়া আৰু সকলোকে আমি এইটোৱে বুজাব খুজিছো যে পথ সুৰক্ষা অকল যে আমি এমাহ যোৰা কাৰ্যসূচী কৰিছো তেনেকুৱা নহয় এই সুৰক্ষা সজাগতা আচলতে গোটেই বছৰটোৱে আমাৰ চলি থাকিব আমি অকল জানুৱাৰীয়ে নহয় ডিচেম্বৰলৈকে আমি সজাগ হব লাগিব আৰু সকলোকে সজাগ কৰিব লাগিব যাতে দুৰ্ঘটনাৰ সংখ্যা হ্ৰাস পায় বিগত বছৰত আমি দেখিছো আগৰ তুলনাত কামৰূপ জিলাত অ দুৰ্ঘটনাৰ সংখ্যা কিছু পৰিমাণে হ্ৰাস হৈছে আৰু আগতে যেনেকে কামৰূপ জিলা প্ৰায় পাঁচখনমান দুৰ্ঘটনা প্ৰবল জিলাৰ ভিতৰত আছিল বৰ্তমান কামৰূপ জিলাৰ অন্তত তাতকৈ আমি তলত হেৰি কৰিব পাৰিছো কিছু পৰিমাণে তাৰ তাৰ কাৰণে হয়তো এই পথ সুৰক্ষাৰ লগত নিয়োজিত সকলোৱে ধন্যবাদৰ পাত্ৰ কিন্তু আহ তাৰ তুলনাত আমি ভাবিব লাগিব যে আৰু যাতে হ্ৰাস হয় এই বিগত মাহত এই মাহটোতেই আমি যদি চাওঁ জানুৱাৰী মাহত কিছু পৰিমাণে দুৰ্ঘটনাৰ সংখ্যা বৃদ্ধি পাইছে গতিকে আমি এতিয়া এইটো আটাইখিনি আমি কঢ়িয়াই চাব লাগিব পৰ্যালোচনা কৰিব লাগিব যে দুৰ্ঘটনাৰ হাৰ আমি কেনেকৈ কমাব পাৰোঁ সকলো শ্ৰেণীৰ ৰাইজক বিশেষকৈ চাৰিচকীয়া বাহন দুচকীয়া বাহন চলোৱা চালকসকলক আমি কেনেকে সজাগ কৰিব পাৰোঁ আৰু তেওঁলোকে কেনেকে নিৰাপত্তা নিজৰ নিৰাপত্তা বা নিজৰ সুৰক্ষা তেওঁলোকে নিজে সুনিশ্চিত কৰে সেইটো আমাৰ আটাইতকে ডাঙৰ কথা তাতে আমি তৎপৰ হ'ব লাগিব আৰু আমি এইটোৱে আশা কৰিম যে আমাৰ সকলোৰে উমৈহতীয়া পাৰিম আৰু সকলোকে তাৰ পিছত মদ্যবান কৰিছে গাড়ী চলাই থাকোতে মোবাইল ফোনত আৰু এটা চিন্তা নকওঁ তাৰপিছত আমাৰ হেলমেট পৰিধান কৰা এতিয়া দেখা গৈছে হেলমেট পৰিধান এক এক বিশেষ ব্যক্তিসকলে বা এক এটা বয়সৰ ব্যক্তিসকলে কৰে কিন্তু যিখিনি ওঠৰ বছৰৰ পৰা অন্তত ত্ৰিশ বছৰলৈ আমি যদি চাওঁ ডেকা ল'ৰা ছোৱালীখিনিৰ ক্ষেত্ৰত প্ৰায় পঞ্চাশ শতাংশই হেলমেট পৰিধান নকৰে পঞ্চাশ শতাংশই পৰিধান কৰে কৰবাত তেনেকুৱা হয় আমি চেকিং লগাওঁ তেতিয়া দেখা যায় তেওঁলোকে যেতিয়া দেখে যে ইয়াত চেকিং আছে তেওঁলোকে কিছুদূৰ আগত হেলমেটটো থাকে পিন্ধি লয় আৰু পাৰ হোৱাৰ পিছত আকৌ হেলমেটটো খুলি লয় এইটো প্ৰৱণতা তেওঁলোকে এইটো বুজি নাপায় যে এইটো নিজৰ কাৰণে দুৰ্ঘটনা তেওঁলোকে